নমস্কাৰ আমাৰ বিদ্যাৱেব এডুকেশ্যনেল চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ এটা ক্লাছ কৰিবলৈ গৈ আছোঁ। আশা কৰোঁ তোমালোকে গোটেই ভিডিঅ'টো স্কিপ নকৰাকৈ চাবা। তেন্তে আমি আহোঁ এতিয়া কম্পিউটাৰ স্ক্ৰীনলৈ। হয়, আজি নতুন পাঠটিত আমি পেৰাগ্ৰাফ এটা কেনেকৈ সেটিং কৰি ল'ব লাগে সেই বিষয়ে শিকিম। আমি টেক্সটবোৰ কেনেকৈ মাজত আনিব পাৰোঁ, টেক্সটবোৰ কেনে ৰাইট সাইডত নিব পাৰোঁ, কেনেকৈ লেফ্ট সাইডত নিব পাৰোঁ সেইবোৰ শিকিম। বুলেট কেনেকৈ দিব লাগে সেইটো শিকিম, নাম্বাৰিং কেনেকৈ কৰিব লাগে সেইটো শিকিম, আৰু দুটা লাইনৰ মাজত বা দুটা পেৰাগ্ৰাফৰ মাজত গেপ কেনেকৈ মেইনটেইন কৰিব লাগে সেই বিষয়ে আমি শিকিম। এতিয়া তাৰ কাৰণে আমি প্ৰথমে যাব লাগিব হোম টেবৰ আমাৰ পেৰাগ্ৰাফ সেকশনত। এটা পেৰাগ্ৰাফ সেকশন হয়। ইয়াতে ধৰা হ'ল আমাৰ এই টেক্সটটো চেম্পল টেক্সটটো হেল্ল' ৱৰ্ল্ড লেট মাইন ইউৰ পেৰাগ্ৰাফ। ইয়াৰ আমি মিডিলত আনিব লাগে, এতিয়া মিডিলৰ চেণ্টাৰত আনিব লাগে। তেতিয়া আমি এইকেইটা হ'ল এলাইনমেণ্ট, টেক্সট এলাইনমেণ্টৰ এইটো হ'ল লেফ্টত এলাইন হয়, এইটো চেণ্টাৰত হয়, এইটো ৰাইটত হয়, আৰু এইটো জাষ্টিফাইড হয়। এতিয়া আমি এইবোৰ কোড কেনেকৈ ব্যৱহাৰ কৰিম চাওঁ। এইটো যিহেতু হেল্ল' ৱৰ্ল্ড লেট মাইন ইউৰ পেৰাগ্ৰাফ, এইটো আমি চেণ্টাৰত ৰাখিব লাগে, এইটো চেণ্টাৰ ৰাখি দিলোঁ। তাৰপিছত ৰিটেন বাই বিদ্যাৱেব, এইটো আমি কি কৰিলোঁ ৰাইট ছাইডত ৰাখিব লাগে। এইটো ৰাইট এলাইন কৰি দিলোঁ, এলাইন ৰাইট ক্লিক কৰি দিলোঁ, ৰাইটত হৈ গ'ল। এতিয়া চোৱা এইখিনি আমাৰ টেক্সট হয়, এইখিনি টেক্সট এটা পেৰাগ্ৰাফ হয়। ইয়াৰ আমি চাইছোঁ বৰ্তমান লেফ্ট এলাইন হৈ আছে, আমি দুয়োফালে মিলাব লাগে, সোঁফালে আৰু বাওঁফালে। তেতিয়া আমি কি কৰিব লাগিব, এইটো জাষ্টিফাই বুলি এটা অপশ্যন আছে, এইটো জাষ্টিফাইড ক্লিক কৰি দিলে অট'মেটিক হৈ যায়। এতিয়া চাওঁ আমি কেনেকৈ এই লিষ্টখিনি নাম্বাৰিং কেনেকৈ কৰিব পাৰোঁ আমি চাম। এইখিনি লিষ্ট আছে আমাৰ, ইয়াত আমি কি কৰিব পাৰোঁ, এইখিনি ল'লোঁ, এইখিনি চিলেক্ট কৰি দিলোঁ। তাৰপিছত আমি গ'লোঁ ইয়াতে, এইটো বুলেট হয় আৰু এইটো হ'ল নাম্বাৰিং। বুলেট দিলে আমাৰ এই অপশ্যনকেইটা আহিব, যিটো লাগে এইটো ক্লিক কৰি দিলে হ'ল, অট'মেটিক আহি গ'ল। আকৌ যদি নেলাগে ইয়াতে আমাৰ নান আছে, নান ক্লিক কৰি দিলে হৈ গ'ল। সেইটো যদি নাম্বাৰিং লাগে যদি আমি ইয়াতে আকৌ নাম্বাৰিংখিনি চিলেক্ট কৰিলোঁ, যিটো আমাৰ পচন্দ লাগে সেইটো ক্লিক কৰি দিলোঁ। চাব মই এইটো ক্লিক কৰিলোঁ। সেইদৰে আমাৰ কি হয়, মাল্টিপল লেভেলৰ আমাৰ কি হয়, মাল্টি লেভেল আমাৰ লিষ্ট কিছুমান থাকি যায়। যেনে ধৰা হ'ল এইটো মই ইয়াতে চেম্পল কাৰণে লিখিছোঁ, এইদৰে লিখিলোঁ। মই ইয়াত লিখিলোঁ, তাৰপিছত ইয়াক মই লেভেলিং কৰি দিলে কি হয় চোৱা, মাল্টি লেভেল কৰিছোঁ বৰ্তমান, ইয়াত দিলোঁ, যিকোনো এটা চিলেক্ট কৰি দিলোঁ। তাৰপিছত চোৱা এইখিনি, এইটো ষ্টেট হয়, এইটো ষ্টেট, তলত এইখিনিও মেঘালয়, এইখিনিও আমাৰ ষ্টেট হয়, এইখিনি ষ্টেট আছে। এতিয়া আমি চাওঁ এইখিনি আমাৰ এতিয়া চালোঁ এইটো লেভেলটো আচলতে বেলেগ হ'ব লাগে, মাল্টি লেভেল। তেতিয়া আমি কি কৰিম, এইটো চিলেক্ট কৰি এইটো ইয়াতে ক্লিক কৰিলোঁ, ইনক্ৰিজ 10 দিলোঁ, নেক্সট লেভেললৈ গ'লোঁ। তাৰপিছত চোৱা এইখিনি আমাৰ ডিষ্ট্ৰিক্ট হয়, এইখিনি এইটো ডিষ্ট্ৰিক্ট হয়, ঠিক। আৰু বাকীখিনি নহয়, এইটো মৰিগাঁও, এইখিনিও ডিষ্ট্ৰিক্টেই হয়, এইটো ডিষ্ট্ৰিক্ট হয়। এইটো চোৱা এইখিনি কিন্তু কামৰূপৰে একোটা ঠাইৰ নাম, গতিকে এইটো আৰু বেলেগ নেক্সট লেভেল যাব লাগে। এইটো তেতিয়া ইয়ালৈ আহি গ'লোঁ, এইটো ক্লিক কৰি দিছোঁ, টেপ ইনক্ৰিজ ইনডেণ্ট ক্লিক কৰি দিছোঁ, সেইটো পাৰ আহি গ'ল। কিবা কাৰণত যদি আমি আকৌ ছাপ'জ ভুলতে এই মৰিগাঁওটো ধৰা হ'ল এইফালে গুচি গ'ল, নেক্সট লেভেলত গুচি গৈছে, তেতিয়া আমাৰ কি হ'ব, ইয়াক কিন্তু আকৌ বেকত আনিবৰ কাৰণে এইটো ডিক্ৰিজ ইনডেণ্ট ক্লিক কৰিলে হৈ গ'ল, এইফালে আহি যাব। সেইদৰে আমি চাওঁ। এতিয়া আহোঁ আমি লাইনৰ স্পেচটো কেনেকৈ আমি মেইনটেইন কৰিম। এতিয়া ধৰা হ'ল আমাৰ এইখিনি গেপটো আমাৰ ঠিক হোৱা নাই, এইটো গেপটো কমাব লাগিছিলে। এইটো কমাব লাগিলে আমি যিখিনিলৈকে আমি কমাব লাগে সেইখিনি চিলেক্ট কৰি লৈছোঁ। তাৰপিছত ইয়াতে এইটো আছে, চ' এইটো আছে লাইন এণ্ড পেৰাগ্ৰাফ স্পেচিং, ইয়াতে আমি ক্লিক কৰিলে এইটো পাম। এতিয়া বৰ্তমান 1.5 আছে, তাৰ আমি
1 হলে আমি কমাই দিব পাৰোঁ তেতিয়া গ্যাপটো অকমান কমিছে এটা আগতে আছিল 1.15 তাৰপিছত 1.15 বা এইটো 1.5 বা 2 এনেকৈ এইটো বাঢ়ি যায় যিমান তললৈ আহিম আমি বাঢ়ি যাব তাৰপিছত এতিয়া মই কমাই দিলোঁ ইয়ালৈকে তাৰপিছত চোৱা এই গ্যাপখিনি কিন্তু অকমান এইখিনি গ্যাপ আমাৰ অকমান আছে এইটো এইখিনিৰ পৰা এইখিনিৰ মাজত যিটো গ্যাপটো আৰু এইটো গ্যাপটো অলপমান বেছিকৈ আছে এইখিনি থকা বেছি গ্যাপ থকাৰ কাৰণটো হ'ল আমাৰ ইয়াতে এটা স্পেস আফটাৰ প্যাৰাগ্ৰাফ এটা এড হৈ আছে সেইটো আমি ৰিমুভ কৰি দিব লাগিব সেইটো আমি যদি ৰিমুভ কৰি দিওঁ ইয়াত থকা গ্যাপখিনি গুচি যাব চাব ৰিমুভ হ'ল এইটো গন হৈ গ'ল আকৌ যদি আমি স্পেস লাগে আমি ইয়াতে স্পেস আফটাৰ প্যাৰাগ্ৰাফ দি দিলে হ'ল এইটো আকৌ গ্যাপটো পাই যাম এইটো গ্যাপ এটা পাই যাম তাৰপিছত আহিল তাৰ হ'ল আমাৰ এইটো এই প্যাৰাগ্ৰাফটোৰ হেডিং প্যাৰাগ্ৰাফটোৰ কি থাকে আমাৰ বেকত আমি কালাৰ কিছুমান দিব লাগে তেতিয়া আমি কি কৰিব পাৰোঁ ইয়াতে আছে এইটো শেডিং বুলি এটা আছে ইয়াতে ক্লিক কৰি দিলে হ'ল যেটো কালাৰৰ শেডিং লাগে সেইটো আমি ক্লিক কৰি দিলে হৈ গ'ল এইটো শেডিং আহি গ'ল তাৰপিছত তাৰ হ'ল শেডিং আমাক নালাগে যদি নালাগে আমি ইয়াতে নো কালাৰত আহিলে হ'ল তাৰপিছত বৰ্ডাৰ সাপোজ লাগে এতিয়া ইয়াতে গ'লো এইটো আউটসাইড বৰ্ডাৰ এটা দি দিলোঁ তেতিয়া এইটো প্যাৰাগ্ৰাফটো গোটেই চাৰিওফালে বৰ্ডাৰটা আহিছে আৰু যদি ভাবো বৰ্ডাৰ যিকোনো এটা সাইড আমাৰ এটা বৰ্ডাৰ নালাগে চাব ৰাইট আৰু লেফটৰ বৰ্ডাৰ নালাগে আমি তেতিয়া কি কৰিব পাৰোঁ ইয়াতে লেফটত ক্লিক কৰি দিলে হ'ল আৰু এইটো আকৌ এফালে ৰাইটত এইটো ৰাইট বৰ্ডাৰটো ক্লিক কৰি দিলে এইটো গুচি যাব যদি লাগে আকৌ দিব পাৰোঁ যদি লাগে আকৌ লেফটত ক্লিক কৰি দিলে এইটো লেফট বৰ্ডাৰ আহিলে ৰাইটটো ক্লিক কৰি দিলে এইটো ৰাইট বৰ্ডাৰটো আহি গ'ল এতিয়া ধৰা মই নোহোৱা কৰি ৰাখিছোঁ লেফট আৰু এইটো ৰাইট এইটো বৰ্ডাৰ নাই এতিয়া চাওঁ আকৌ আছে দুটা আছে এইটো সৰ্টিং এটা আছে আৰু এটা সো প্যাৰাগ্ৰাফ মাৰ্কস এইটো আছে এটা সো এই সৰ্টিংটোৰ কামটো কি সৰ্টিং কামটো হ'ল আমাৰ ধৰল এইখিনি আমাৰ হেৰি হয় এইখিনি আমাৰ এই নাম কি কয় ষ্টেটৰ নামখিনি চোৱা ষ্টেটৰ নামখিনি আমাৰ সিৰিয়েল কৰি চাব এৰ পিছত আকৌ এইটো অৰুণাচলটো আহিব লাগিছিল তাৰপিছত নতুবা ইয়াত হয়তো অৰুণাচল প্ৰথম যাব কাৰণ এলফাবেটিক্যালি আমি মানে একাধিক্ৰমে যদি সজাওঁ তেতিয়া কি হ'ব এইখিনি আমি হাতেদি কৰাতকৈ মেনুৱেলি কৰাতকৈ আমি শৰ্ট বুলি এটা অপশ্যন আছে এ টু জেড তো শৰ্টটো ক্লিক কৰিব ক্লিক কৰি পিছত ইয়াতে এসেন্ডিং আৰু ডিসেন্ডিং অপশ্যন আছে এসেন্ডিং আৰু এসেন্ডিং মানে আমাৰ এ টু জেড সিৰিয়েলকে সজাই দিব আৰু ডিসেন্ডিং মানে জেডৰ পৰা এলৈ সজাই দিব এটা চাওঁ ওকে এটা এসেন্ডিং আছে এটা ওকে কৰিছো সো অৰুণাচল ওপৰলৈ গুচি যাব এইটো এতিয়া আমি বেলেগ এটা উদাহৰণ ল'ব পাৰোঁ সাপোজ এইখিনি আমাৰ সংখ্যা হয় এইখিনি সংখ্যা আমাৰ সিৰিয়েল কৰিব লাগিব এটা কেটেগৰী সৰুৰ পৰা ডাঙৰলৈকে তেতিয়া আমি সিলেক্ট কৰি লৈছোঁ সিলেক্ট কৰি লোৱাৰ পিছত আমি সৰ্টিঙত গৈছোঁ সৰ্টিঙত গৈ আমি যদি সৰুৰ পৰা ডাঙৰ লাগে এসেন্ডিং ৰাখিলে হ'ল ওকে কৰিছোঁ এইটো সৰুৰ পৰা ডাঙৰ সজাই দিছে আকৌ যদি সৰুৰ পৰা ডাঙৰ পৰা সৰুলৈ সজাব লাগে তেতিয়া আমি কি কৰিব পাৰোঁ সৰ্টিঙত গৈ ডিসেন্ডিং কৰি দিলে হ'ল তাৰপিছত ওকে কৰিলে এইটো হৈ গ'ল তাৰপিছত আমি শেষৰ শিকিব লগা সেইটো হ'ল প্যাৰাগ্ৰাফ মাৰ্ক জেনেৰেলি আমাৰ কামৰ নহয় তথাপি কিছুমান বেলেগ বিষয়টো দৰকাৰ হৈ যায় তেতিয়া এইটো ব্যৱহাৰ কৰা হয় প্যাৰাগ্ৰাফ মাৰ্কিং কিন্তু ইয়াত কেতিয়াবা ভুলতে আমাৰ ক্লিক হৈ যায় এনেকা তেতিয়া আমাৰ নতুনকৈ কম্পিউটাৰ ল'ৰাবিলাকৰ শিকা ল'ৰা ছোৱালী অলপমান ভয় হয় এইটো কি হ'ল চিনটো এটা গুচাব নোৱাৰি ডিলিট মাৰিলে নাযায় বেক কৰিলে নাযায় তেতিয়া আমি ইয়াক গুচাবৰ এটাই উপায় ইয়াতে ক্লিক কৰি দিলে হ'ল ইয়াতে ক্লিক কৰিলে প্যাৰাগ্ৰাফ মাৰ্কিংটো আহিব ইয়াতে ক্লিক কৰি দিলে প্যাৰাগ্ৰাফ মাৰ্কিংটো গুচি যাব এতিয়া আশা কৰোঁ তোমালোকে ইয়াৰ পৰা শিকিব পাৰিছা ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ থাকিল আৰু কোনোবা যদি ভাল লাগিছে বা শ্বেয়াৰ কৰিবা
আৰু প্ৰথমবাৰৰ বাবে যদি আমাৰ বিদ্যাৱেব চেনেলটো আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ